হয় ইতিমধ্যে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছে ভোটকেন্দ্ৰসমূহত আৰু মই আছোঁ বৰ্তমান মৰাণ মহাবিদ্যালয়ৰ ভোটগ্ৰহণ কেন্দ্ৰত এই ভোটগ্ৰহণ কেন্দ্ৰত ইতিমধ্যে কেবিনেট মন্ত্ৰী যোগেন মহনে ভোটদান কৰিছে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু ক'ব লাগিব পুৱাৰে পৰা দীঘলীয়া শাৰী এই ভোটগ্ৰহণ কেন্দ্ৰটোত এই পঁচিছমান যি ভোটগ্ৰহণ কেন্দ্ৰ ইয়াত প্ৰায় তেৰশ ভোটাৰ আছে আৰু ইতিমধ্যে ৰাইজে ওলাই অহা পৰিলক্ষিত হৈছে যিহেতু মাহমৰা সমষ্টিৰ অন্তৰ্গত এই ঠাইটো গুড়াত বতৰ অনুকূল প্ৰতিকূল নহয় কিন্তু খোৱাং সমষ্টিৰ ঠায়ে ঠায়ে বৰষুণ দিয়া পৰিলক্ষিত হৈছিলে কিন্তু প্ৰথম অৱস্থাত ভোটাৰসকলৰ উপস্থিতি হেৰেঙা হোৱা পৰিলক্ষিত হৈছিল কিন্তু বৰ্তমান দেখা গৈছে মাহমৰা সমষ্টিত তেনেধৰণৰ প্ৰতিকূল বতৰ নহয় সেয়া ভোটাৰ ওলাই অহা পৰিলক্ষিত হৈছে আমি কথা পাতিম মন্ত্ৰীগৰাকীৰ সৈতে কিন্তু আজি চৰাইদেউ জিলাৰ মৰামৰা সমষ্টিৰ এইখন মৰাণ মহাবিদ্যালয় পঁচিছ নম্বৰ চেণ্টাৰ নশ তিৰান্নব্বৈ মোৰ ভোট নম্বৰ মই প্ৰথমে ভোট প্ৰদান কৰিছো আৰু জ্যেষ্ঠসকলক সন্মান জনাইছো ইয়াতে আহি বিহুৰো শুভেচ্ছা জনালো আৰু প্ৰত্যেককে গণতান্ত্ৰিক ব্যৱস্থাটোত অংশগ্ৰহণ কৰিবৰ কাৰণে মই অনুৰোধ জনাইছো কাৰণ দেশৰ নাগৰিকৰ দায়িত্বটোৱে হৈছে ভোট প্ৰদান কৰাটো আৰু আমি এই ভোট প্ৰদান কৰি আমাৰ গণতান্ত্ৰিক ব্যৱস্থাটোক আমি শক্তিশালী কৰি দেশত এখন সুস্থিৰ সবল আমাৰ গণতান্ত্ৰিক ব্যৱস্থা ধৰি ৰখা চৰকাৰ লাগে গতিকে এই চৰকাৰ গঠনত নাগৰিকসকলেই মূল দায়িত্ব পালন কৰে গতিকে আজি পুৱাৰে পৰা যেনেধৰণে শাৰী পাতি ওলাই আহিছে ভোট প্ৰদান কৰিবৰ কাৰণে মই ভাবোঁ ই এক অভিলেখ সংযোগে বা ভোট প্ৰদান হ'ব আৰু বতৰ ভাল সৰকাল সুন্দৰ বতৰ আৰু মই ভাবোঁ এই বতৰত ৰাইজে ভোটগ্ৰহণ কৰি ভোট প্ৰদান কৰি ভাল পাব আৰু আমি দেখিছোঁ দেশৰ পৰিৱৰ্তনৰ স্বাৰ্থতে ৰাইজে ভোট প্ৰদান কৰিব সকলোৰে মুখত হাঁহি আৰু আমি সোমাই অহাৰ লগে লগে ৰাইজে নমস্কাৰ জনাইছে হাঁহি দি কিবা এটা চিগনেল তাতে জনা যায় গতিকে এইবাৰ মই ভাবোঁ আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আমাৰ মান অভিনেক ভোট প্ৰদান কৰিব আৰু ৰাইজে এখন ভাল সুস্থিৰ গভমেণ্ট পাব পুনৰ এই ভোটগণ ভোটদান আৰম্ভ হৈছে আৰম্ভ হোৱা প্ৰাক মুহূৰ্তত আপোনাক সুধিছোঁ কিমান ভোটত আপোনালোক আমি যোৱাত কালিৰ তাৰিখলৈকে যিটো পৰিস্থিতি দেখিলোঁ কালিৰ তাৰিখলৈকে ৰাইজে বিজেপিত যোগদান কৰি আছে আমি কৈছোঁ যে মই এতিয়া পেম্পিয়ন শেষ হ'ল আমি সভাপতি পাতিব নোৱাৰি তথাপিতো ৰাইজে ঘৰলৈকে আহক মোক যোগদান কৰাই থৈ যাওক এনেধৰণে কোৱাত মই কালি চেপোনৰ দে ঘাটত প্ৰায় দুশজন মানুহ ঘৰতে গৈ গৈ দলৰ টুপি আৰু গামোচা পিন্ধাই যোগদান কৰিছোঁ তাতে সংখ্যালঘু মানুহ যিসকলে বিজেপি বিৰোধী বুলি ভাবে সেইসকলেও এবাৰ ইমান আগ্ৰহ প্ৰকাশ কৰিছে ভোট দিবৰ কাৰণে বিজেপি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ইয়াৰ পৰা উন্নয়নৰ কাৰণে দিছে তেওঁলোকৰ ৰাস্তা হৈছে পদূলি হৈছে অৰুণোদয় পাইছে পি এম কিষাণ পাইছে সকলো পাইছে তেওঁলোকে পি এম ৱাই ঘৰ পাইছে ল'ৰা ছোৱালী পঢ়িবলৈ ফ্ৰী এডমিশ্যন পাইছে কিমান শতাংশ শতাংশটো আমাৰতো আমি ভাবিছোঁ এইবাৰ নাইণ্টি এইট্টি থ্ৰী আগতে যায় এইবাৰ নাইণ্টিলৈকে যাব চান্স আছে নাইণ্টি পাৰ্চেণ্ট ভোট কৰা নোহোৱালৈ অৱ ভোটাৰ এইটো কৰে নতুন ভোটাৰখিনিও বহুত আগ্ৰহ গতিকে এনেধৰণে এতিয়া মত বিনিময় কৰিছে সাংবাদিকৰ সৈতে যিহেতু কিছু সময় পূৰ্বে ভোটদান কৰিছে এই মৰাণ মহাবিদ্যালয় পঁচিছ নং ভোটগ্ৰহণ কেন্দ্ৰত আৰু মই দেখুৱাব বিচাৰিম যে মহিলা আৰু পুৰুষৰ বাবে সুন্দৰভাৱে শাৰীসমূহ নিৰািকৈ কৰা পৰিলক্ষিত হৈছে আৰু পুৱাৰে পৰা পুৱা সাত বজাৰ পৰা ভোটগ্ৰহণ ইতিমধ্যে অনুষ্ঠিত হৈছে সেয়েহে এতিয়া মাহমৰা সমষ্টিৰ লগতে খোৱাং সমষ্টি আৰু টিংখাং সমষ্টিৰ বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰত এনেধৰণে শাৰী পতা শাৰী পাতি ভোট দিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে ভোটাৰসকল আৰু ক'ব লাগিব যে মাহমৰা সমষ্টিত এক সুন্দৰ বতৰ ফৰকাল যিহেতু সেয়েহে পুৱাৰে পৰা এনেধৰণে ওলাই আহিছে কিন্তু খুৱাং সমষ্টিত দেখা গৈছিলে আৰম্ভণি সময়ছোৱাত বতৰ যিহেতু বৰষুণ দিয়ে আছিল সেয়েহে কিছু হেৰেঙা কিন্তু বৰ্তমান মাহমৰা সমষ্টিত ব্যাপক ওলাইহেলে উলাহেৰে ভোটাৰসকল ওলাই অহা পৰিলক্ষিত হৈছে